আমার ডক্টর বি আর আম্বেদকর অ্যালাইড হেলথ ইনস্টিটিউট প্যারামেডিকেল কলেজ এডমিশন 2024 চনৰ পৰা জানুৱাৰী মাহৰ পৰা আৰম্ভ হ'ব আৰু লগতে যিসমূহ মই এইখিনি জনাওঁ সমূহ ৰাইজক অসমবাসী ৰাইজক আমাৰ সেই প্যারামেডিকেল কলেজ ডক্টর বি আর আম্বেদকর অ্যালাইড হেলথ ইনস্টিটিউটত এডমিশন লৈ ভবিষ্যৎ নিজৰ জীৱন উজ্জ্বল কামনা কৰিলোঁ এডমিশন আমাৰ 2024-25 বৰ্ষৰ যি ছেশ্যনত আমি অহা জানুৱাৰী মাহৰ পৰাই আমি ই এডমিশ্যনটো দিয়া হ'ব এডমিশ্যনৰ ফিজ আমি এনেই ছেশ্যন কি লৈছে ছেশ্যনটো হৈছে আমাৰ দুটা বৰ্ষৰ কাৰণে এনেই কিস্তি অনুযায়ী আমি লোৱা হৈছে 50,000 এনেই ট'টেল হেৰিটো হ'ব কিন্তু 25,000 তেওঁ প্ৰথম বৰ্ষত তেওঁ ই কৰিব লাগিব এনে আমাৰ যিটো প্লেচ ডক্টৰ বি আৰ আম্বেদকাৰ এলাইট হেলথ ইনষ্টিটিউট মুছলপুৰ স্থিত বেদলাবাৰী নিয়াৰ এছ পি অফিচ এনেই জেনেৰেলি আমি তিনিটা ছাবজেক্ট ই কৰি আছোঁ সেইটো হৈছে লেবৰেটৰী টেকনিচিয়ান আৰু নাৰ্ছিং আৰু লগতে ই আছে ফিজিঅ'থেৰাপি আমি ষ্টুডেণ্টৰ ফালৰ পৰা এডমিশ্যনৰ কাৰণে তেওঁৰ কোৱালিটি ই ৰাখিছোঁ তেওঁ হায়াৰ ছেকেণ্ডাৰী পাছ কৰিব লাগিব হায়াৰ ছেকেণ্ডাৰী আপ তেওঁ ই কৰিব লাগিব আমি এইটো চোৱা নাই তেওঁ ছায়েন্সত পঢ়িছে পঢ়া নাই এইটো নহয় হায়াৰ ছেকেণ্ডাৰী হ'লেই আৰ্টছত হ'লেও কোনো কথা নাই ৰাইজক এইখিনি জনাওঁ ডক্টৰ বি আৰ আম্বেদকাৰ এলাইট হেলথ ইনষ্টিটিউট মেডিকেল আমাৰ পেৰামেডিকেল কলেজৰ পৰা সমূহ অসমবাসী ৰাইজক এইখিনি জনাওঁ যে আমাৰ কিছুমান দুখীয়া ব্যক্তি আছে মেৰিট থকা কিছুমান লোক আছে ষ্টুডেণ্ট আছে তেওঁলোকৰ বহু হাবিয়াস থাকে ভৱিষ্যতে নিজৰ কেৰিয়াৰ আগবঢ়াই নিয়াৰ কাৰণে তো সেইচাম ব্যক্তিক মই অনুৰোধ জনাইছোঁ হাৰ্দিক অনুৰোধ জনাইছোঁ যাতে এই অনুষ্ঠানত এডমিশ্যন লৈ আপোনালোকে ভৱিষ্যত নিজৰ উজ্জ্বলতাখিনি বহন কৰাই ল'ব পাৰিব আমাৰ অনুষ্ঠানত থকাৰ কাৰণে ই কৰিছোঁ হোষ্টেলৰ প্ৰভিজনটোতো আছেই এই হোষ্টেলৰ প্ৰভিজন গাৰ্লছ আৰু বইজ দুয়োটাই এইবাৰ বৰ্ষটোত লোৱা হৈছে গতিকে কোনোবাই যদি ইচ্ছা কৰে হোষ্টেলতো আগবাঢ়িব পাৰিব আৰু নহ'লে কিছুমান ইচ্ছা কৰে তেওঁ প্ৰাইভেটলি থকাৰ কাৰণে সেইটো কৰিব পাৰিব